যে অনাঅসমীয়া মিয়াৰ যিটো আগ্ৰাসন এই আগ্ৰাসন ৰোধ কৰিবৰ কাৰণে কিন্তু সকলো অসমীয়াই মাৰ বান্ধি থিয় হ'ব হ'ল সকলো অসমীয়াই কঁকালত টঙালি বান্ধি ওলাই আহিবৰ সময় হ'ল কাৰণ ইতিমধ্যে জোৰ পৰি হাত পালেহি আমি যিটো আচলতে সমস্যাত আমি ইমান দিনে ভুগি আছোঁ সেই সমস্যাটোৰ এগেইনষ্টত আচলতে আমি স্বতঃস্ফূৰ্তভাৱে ওলাই নহাৰ বাবে আজি এনেকুৱা আগ্ৰাসী ৰূপ ল'বলৈ সক্ষম হৈছে আৰু আমি ইয়াৰ পৰাই চৰকাৰক আহ্বান জনাইছোঁ যে মোদী চৰকাৰ মোদী ডাঙৰীয়াই প্ৰথম শাসনত লোৱাৰ আগতেই তেওঁ কিন্তু এটা কথা উল্লেখ কৰিছিলে যে তেওঁ চৰকাৰলৈ অহাৰ আগতেই বিজেপি চৰকাৰ অহাৰ ছমাহৰ পাছতেই আচলতে সমূহ বাংলাদেশী মিয়াই আচলতে তালি টোপোলা বান্ধিব লাগিব বুলি কৈছিলে কিন্তু তেওঁৰ সেই প্ৰতিশ্ৰুতি আচলতে এতিয়া অসাৰ হ'ল তেওঁ সেই প্ৰতিশ্ৰুতি এতিয়া ধোঁৱাচাঙত উঠিলে গতিকে আমি পুনৰ ইয়াৰ পৰাই আহ্বান জনাম যে তেওঁ অতি শীঘ্ৰে এই প্ৰতিশ্ৰুতি পূৰণ কৰক যিহেতু ইতিমধ্যে আপোনালোকে দেখিছে যে যোৱাকালি যোৱা পৰহি যিটো ঢিঙৰ কাণ্ড হ'ল আৰু আচলতে এইটোৱে প্ৰথম ঘটনা নহয় এনেকুৱা অসংখ্য ঘটনা ঘটি আছে অসমত আজি কিছু বছৰ আগতে অনিমা বৰা নামৰ এগৰাকী শিক্ষয়িত্ৰীক আচলতে স্কুলৰ পৰা উভতি যোৱাৰ সময়তে কেইজনমান এনেকুৱা দুষ্কৃতিকাৰীয়ে তেওঁক বলৎকাৰ কৰি হত্যা কৰিছিলে আৰু ইয়াৰ পিছতো ঢিঙৰ কাৰ্যটোলৈকে আচলতে বহু এনে ঘটনা ঘটি গ'ল কিন্তু আইনৰ সোপাধীনা আইনৰ কাৰণে আচলতে তেওঁলোক বাৰে প্ৰতি হাৰি যাবলৈ সক্ষম হৈছে আৰু এই ক্ষেত্ৰত আচলতে আমাৰ নিজৰ মানুহখিনি অসমীয়া খিলঞ্জীয়া মানুহখিনিৰ আচলতে যথেষ্ট ভুল আছে এলেহুৱা প্ৰকৃতিৰ আমাৰ খিলঞ্জীয়া মানুহখিনিয়ে কাম কৰিবলৈ এই মিয়াসকলক গাঁৱে ভূঞে বিভিন্ন কাৰ্যত লিপ্ত কৰোৱাৰ বাবে আচলতে তেওঁলোকে এই সুবিধা পাইছে গতিকে আমি সমূহ অসমবাসী ৰাইজক আমি আহ্বান জনাম বিশেষকৈ উজনি অসমৰ ৰাইজক আমি আহ্বান জনাম যে তেওঁলোকে নিজৰ কাম নিজে কৰিবলৈ আৰম্ভ কৰক কাৰণ আমি ইতিমধ্যে এসপ্তাহৰ সময় বান্ধি দিছোঁ অহা শুকুৰবাৰে আমাৰ চৰম সীমা আমি বান্ধি দিছোঁ অহা শুকুৰবাৰৰ ভিতৰত যদি যিসকল সন্দেহযুক্ত যিখন মিয়া বাংলাদেশীয়ে যিসকল ইয়াত বিভিন্ন কামত নিয়োজিত হৈছে বিভিন্ন ব্যৱসায় বাণিজ্যত তেওঁলোক নিয়োজিত হৈছে এইসকল ইয়াৰ পৰা তালি টোপোলা বান্ধি ইয়াৰ পৰা প্ৰস্থান কৰিব লাগিব অন্যথা আমি সৰু টাইমছ সন্থাৰ লগতে অন্যান্য যিসমূহ দল সংগঠন আছে সকলোৱে আমি একেলগে থিয় হৈ ঐক্যবদ্ধভাৱে এইসকলৰ বিপক্ষে আমি থিয় দিম আৰু আমি নিজেই আচলতে প্ৰয়োজন সাপেক্ষে জাতিৰ কাৰণে আমি আইন হাতত তুলি ল'বলৈ বাধ্য হ'ম আৰু বিশেষকৈ শিৱসাগৰ আৰু শিৱসাগৰৰ লগতে উজনি অসমৰ বিভিন্ন ইটা ভাটা বিভিন্ন ফেক্টৰী আৰু অন্যান্য বিভিন্ন কামত আচলতে নিয়োজিত কৰি ৰখা হৈছে এই সন্দেহযুক্ত ব্যক্তিসকলক গতিকে আমি মালিক পক্ষকো আমি আহ্বান জনাম যে তেওঁলোকে নিজৰ যিসমূহ কাৰ্য আছে যিসমূহ কাম আছে কাম কাজ আছে সেই কাম কাজসমূহত এই ব্যক্তিসকলক এই সন্দেহযুক্ত ব্যক্তিসকলক যাতে তেওঁলোকে নিয়োগ নকৰে আৰু যিসকল খিলঞ্জীয়া আমাৰ অসমীয়া বা জ্ঞাতিয়ে তেওঁলোকক ভাড়াঘৰৰ পৰা ব্যৱস্থা কৰি তেওঁলোকক থকা মেলাৰ যি সুবিধা কৰি দিছে বা খেতি পথাৰৰ পৰা কাম কৰিবৰ বাবে আমাৰ গাঁৱৰ বিভিন্ন ৰাইজে তেওঁলোকক যি থকা মেলাৰ ব্যৱস্থা কৰিছে এই সকলো যাতে সেই সকলো পৰা যাতে তেওঁলোক জীয়ত থাকে অন্যথা আমি সৰু টাইম চাপ এটা কথা ভাবিবলৈ বাধ্য হ'ম যে আচলতে এই যদি আমাৰ আহ্বানটো তেওঁলোকে যদি নেমানে এই সময়ৰ যিটো আহ্বান এই আহ্বানটো যদি তেওঁলোকে নেমানে তেতিয়াহ'লে প্ৰকৃত জাতিদ্ৰোহী হিচাপে আমি তেওঁলোকক আখ্যা দিবলৈ বাধ্য হ'ম আৰু প্ৰয়োজন সাপেক্ষে আমাৰ এই জ্ঞাতিসকলৰ বিপক্ষে আমি থিয় দিবলৈ বাধ্য হ'ম।